কোনে কোনে মনত ৰাখিছে এইকেইজন ল'ৰাক, আচলতে বহু সময় লগ পোৱাৰ এটা ক্ষণ ভাল লগা, আৰু এই ল'ৰাকেইজনৰ লগ পোৱা বৰডাল বৰ জোৰ মনত পৰিব। আচলতে কিছু কিছু ভাল ল'ৰা ক্ষণ এই বছৰ মই অকণমান আপোনালোকৰ আগত ডিছকাভাৰ কৰিছোঁ। ল'ৰাকেইজনক কোনে কোনে মনত ৰাখিছে, প্ৰত্যেকখন দেখিছিলে প্ৰত্যেক সময়তে লগ পোৱা আছিল, ভাল লগা এটা ক্ষণ মাতিবলৈ চেষ্টা কৰিছে। Oh, my God.